নমস্কার, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। এবার মরিয়নীত নিখোঁজ হাইস্কুল শিক্ষান্ত পরীক্ষার্থী দুই ছাত্রী নারী সরবরাহকারী চক্রের কবলত পড়ার সন্দেহ পরিয়ালের লোক। পাঁচ দিনে নিখোঁজ হয়ে আছে ছাত্রী দুগৰাকী। রহস্যজনকভাবে বুধবারে এগারী ছাত্রীর পর হোয়াটসঅ্যাপ মেসেজ আহে ভগ্নীলৈ। ছাত্রী দুগৰাকীক বিচারি অভিযান অব্যাহত। রূপনগরের হাউস ফেড কমপ্লেক্সত ভয়ঙ্কর ঘটনা। সপ্তম মহলার পর পড়ি এগারী মহিলার মৃত্যু। মহিলাগীর ঘর বিহারত। হাউস ফেড কমপ্লেক্সত পরিয়ালের সুত্রে থাকিছিল মহিলাগী। লোকসভা নির্বাচনক অধিক তৎপর গেরুয়া বাহিনী দিল্লীত। আজিরে পর বিজেপির রাষ্ট্রীয় অভিবর্তন। দুদিনিয়া কার্যসূচীরে অনুষ্ঠিত হবল রাষ্ট্রীয় অভিবর্তনের শুভারম্ভণি করব বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডায়। লোকসভা নির্বাচন বিজেপিয়ে 400 অধিক আসন দখলের লক্ষ্যে রণকৌশল প্রস্তুত করব অভিবর্তন। ধরে বিজেপি শাসিত রাজ্যের মুখ্যমন্ত্রী মন্ত্রী তথা প্রতি রাজ্যের রাজ্যিক সভাপতি সাধারণ সম্পাদক জেলা সভাপতি সম্পাদক আর মর্চার সভাপতি অংশগ্রহণ রাষ্ট্রীয় অভিবর্তন। ইতিমধ্যে দিল্লীত উপস্থিত হয়েছেগে মুখ্যমন্ত্রীকে ধরে রাজ্যিক বিজেপির নেতৃত্ব। অন্তিম দিনের অভিবর্তনত উপস্থিত থাকিব প্রধানমন্ত্রী। দুদিনাক অনুষ্ঠিত অভিবর্তনের পাছতে প্রায় চূড়ান্ত হব বিজেপির লোকসভা নির্বাচনের প্রার্থী তালিকা। কেজরিওয়ালে দিবলৈ উলাইছে আস্থার পরীক্ষা। বারে বারে চর্চা চলিছে আপর বহুকেইগৰাকী বিধায়কে বিজেপি গমনের প্রস্তুতি চলাইছে। এনেবর বাতরিক মহিমূর করবলে উলাইছে কেজরিওয়ালে। আজি দিল্লী বিধানসভাত হব আস্থার ভোট। কেজরিওয়ালে বিধানসভাত প্রমাণ করব দিল্লী সরকারের সংখ্যার শক্তি। কেজরিওয়ালে আস্থা ভোটে শক্তি পরীক্ষা দিবলৈ উলাটো সমালোচনা বিজেপির। শনিবারে কেজরিওয়ালক রোজ এভিনিউ আদালতত উপস্থিত থাকার সমন জারি করেছে। বারে বারে ইডির সমন অগ্রাহ্য করে অহার বিজেপির মতে কেজরিওয়ালে বিধানসভাত আস্থা ভোটের আয়োজনে আদালতত উপস্থিত নথকার ফন্দি পাতিছে। লক্ষণীয়ভাবে দিল্লী আবকারী নীতির গোচরত এতালেক কেজরিওয়ালে ইডির সমন ছবারক অগ্রাহ্য করেছে। 19 ফেব্রুয়ারীত পুনের ইডির কার্যালয়ত উপস্থিত থাকবলে কেজরিওয়ালক সমন জারি করেছে। কিন্তু তার মাজতে দিল্লীর আদালতখনে কেজরিওয়ালক উপস্থিত থাকবলে দিয়া সমনক কেজরিওয়ালে হয়তো চিন্তিত হয়ে উঠিছে। 70খন আসন বিশিষ্ট দিল্লী বিধানসভাত আপর বিধায়ক 62গৰাকী। বিজেপির আছে মাত্র 8গৰাকী। তেনেস্থলত আস্থা ভোট অপ্রয়োজনীয়। তথাপিও কেজরিওয়াল আস্থা ভোটের সম্মুখীন হব বিচরাতো দিল্লীর মুখ্যমন্ত্রীগিয়ে দলের বিধায়কের উপর বিশ্বাস হেরুয়াই পেলাটকে সূচাইছে বলেও বিজেপির কটাক্ষ। দিল্লী সীমান্ত দিনে নিশায় চলিছে কৃষকর প্রতিবাদ। ক্রমাৎ পুনের ভয়াবহ দিকে গতি করেছে কৃষক বিদ্রোহে। দিল্লী সীমান্ত 5 দিন ধরে বাহর পাতি হাজার হাজার কৃষকে সাব্যস্ত করে আছে প্রতিবাদ। নিশা সীমান্তত ঘাইপথ অবরোধ করার প্রতিবাদী কৃষকে দিলে সরকার বিরোধী শ্লোগান। পঞ্জাব আর হারিয়ানার শম্ভু সীমান্তত কৃষক বিদ্রোহে ক্রমাৎ রয়েছে হিংসাত্মক রূপ। প্রতিবাদকারী আর নিরাপত্তারক্ষীর মাজত অব্যাহত তুমুল সংঘর্ষ। প্রতিবাদী কৃষকক ছত্রভঙ্গ দিবলে নিরাপত্তারক্ষীয় কন্দুয়া কেস নিক্ষেপ করে। ইয়ার বিপরীতে প্রতিবাদকারী নিরাপত্তারক্ষীলে করে শিলাবর্ষণ। কৃষক আর নিরাপত্তারক্ষীর মাজর সংঘর্ষত আহত হয় কেইবাজন। বৃহস্পতিবারে সরকার আর কৃষক নেতার মাজত অনুষ্ঠিত তৃতীয়লানি বৈঠকত নোলাল কোনো সমাধান সূত্র। ইয়াতে ক্ষুব্ধ হয়ে পড়ে প্রতিবাদী কৃষকসকল। দেওবারে পুনের চতুর্থবারলে সরকারের সুত্রে বৈঠকত বহিব প্রতিবাদী কৃষক নেতৃত্ব। ইপিনে দিল্লীর কৃষক বিদ্রোহে চুই গেছে সমগ্র দেশ। দেশের ভিন্ন প্রান্তর উত্তর পূর্বাতো কৃষকে সাব্যস্ত করেছে প্রতিবাদ। শুক্রবারে ভারত বন্ধর সময় ত্রিপুরাত সংযুক্ত কিষাণ মোর্চা আর CITUয়ে সাব্যস্ত করে উত্তাল প্রতিবাদ। কৃষক বিদ্রোহের মাজতে আরক্ষী বিষয়ার মৃত্যু। দিল্লীর শম্ভু সীমান্তত কর্তব্যরত অবস্থাত মৃত্যু এগারী আরক্ষী উপ পরিদর্শকর। হঠাৎ অসুস্থ হয়ে মৃত্যুক আকুয়ালি লয় হারিয়ানা রেলওয়ে আরক্ষীর 52 বছরীয় উপ পরিদর্শক হীরালাল। কর্তব্যরত অবস্থাত আরক্ষী বিষয়াগী অসুস্থ হয়ে পড়াত ভর্তি করা হয়েছিল আম্বালা সিভিল হাসপাতালত। কিন্তু হাসপাতালতে মৃত্যু হয় রেলওয়ে আরক্ষী বিষয়াগীর। কৃষকর প্রতিবাদের বাবে শম্ভু সীমান্তত মোতায়েন করা হয়েছিল হারিয়ানা রেল আরক্ষীর বিষয়াগী। ইয়ার পূর্বে শম্ভু সীমান্ততে মৃত্যুক আকুয়ালি লৈছিল এগারী প্রতিবাদী কৃষকে। প্রতিবাদস্থলীত হৃদরোগত আক্রান্ত হয়ে মৃত্যু হয়েছিল গুরদাসপুরের 65 বছরীয় প্রতিবাদী কৃষক জ্ঞান সিংহর। এতিয়ারে পর নগরবাসী অনলাইন যোগে পরিশোধ করব সম্পত্তি কর আর পানির বিল। মুকলি হল আসাম আর্বান সার্ভিস নামের অ্যাপ। জনতা ভবনত অ্যাপটি মুকলি করে মন্ত্রী অশোক সিংঘালে। গুগল পে স্টোর আর ফোন পে ফোনতো উপলব্ধ এই অ্যাপটি। আসাম আর্বান সার্ভিস এপত ব্যবসায়িক অনুজ্ঞাপত্র, হল বুকিং, অনলাইন বিল্ডিং পারমিশনকে ধরে বহুকটা সা সুবিধা উপলব্ধ হব। সর্বমুঠ 104খন শহরের লোকে লাভ করব এই সুবিধা।
ভাৰতীয় সেনাক অধিক শক্তিশালী কৰিবলৈ 84,560 কোটি টকাৰ নতুন সমৰাস্ত্ৰ ক্ৰয়ত অনুমোদন জনাইছে ভাৰত চৰকাৰে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ নেতৃত্বত ডিফেন্স একুইজিশ্যন কাউন্সিলৰ বৈঠকত এই বিশাল পৰিমাণৰ ধন যুদ্ধাস্ত্ৰ ক্ৰয়ৰ বাবে অনুমোদন জনায় লক্ষণীয়ভাৱে এই সমগ্ৰ সমৰাস্ত্ৰ হ'ব ভাৰতত নিৰ্মিত নতুন মিছাইল ইন্ধন বিমান এণ্টি টেংক মাইণ্ড ৰাডাৰ মধ্য দূৰৱৰ্তী নৌবাহিনীৰ বিমান মাল্টি মিছন নৌ বিমান উচ্চ প্ৰযুক্তিৰে ৰেডিঅ' ব্যৱস্থা আদি ভাৰতীয় সেনাক প্ৰদান কৰা হ'ব আগৰতলাৰ ধৰ্মনগৰত বৃহৎ পৰিমাণৰ ধন জব্দ কাঞ্চনজংঘা এক্সপ্ৰেছত জব্দ 66,57,000 টকা ৰেলৱে কৰ্মী মনোজ শৰ্মাই বি ওৱান ডবাৰ বাথৰুমৰ ওচৰত উদ্ধাৰ কৰে টকাখিনি পৰৱৰ্তী সময়ত টকাখিনি জি আৰ পিক গতাই দিয়া হয় দেশৰ লগত উত্তৰ পূৰ্বাঞ্চলৰ ৰেল যোগাযোগত আৰম্ভ হ'ল এক নতুন পথ দীৰ্ঘদিনীয়া সংগ্ৰামৰ অন্তত গুৱাহাটীৰ পৰা ভৈয়াপুৰী বিলাসীপাৰা গৌৰীপুৰ হৈ দিল্লীলৈ চলি যাত্ৰীবাহী ৰেল উৎফুল্লিত বিভিন্ন দল সংগঠনৰ লগতে অঞ্চলবাসী মহানগৰীত পুনৰ ফুটিল পানীৰ পাইপ এইবাৰ ভঙাগড়ত ফুটিল পানীৰ পাইপ পানীৰ পাইপ ফুটি জলমগ্ন ৰাজপথ প্ৰায় দুঘণ্টা ধৰি ফুটা পাইপেৰে নিৰ্গত হয় পানী খন্তেকৰ বাবে হাহাকাৰ লাগে ৰাইজৰ মাজত নিশা মহানগৰীত সংঘটিত হয় দুটাকৈ ভয়ংকৰ পথ দুৰ্ঘটনা ছুপাৰ মাৰ্কেট আৰু গণেশগুৰিত ঘটিল দুৰ্ঘটনা দুটা দুয়ো স্থানতে দুৰ্ঘটনাত পতিত বাইক আৰু চাৰিচকীয়া বাহন জনতা ভৱনৰ সমীপৰ ৰেলিং মহতিয়াই নিলে ইয়ন বাহনে গণেশগুৰিত বুলেট বাইকে মহতিয়াই নিলে পথচাৰী চলন্ত চিটি বাছৰ পৰা বেগ চুৰি কৰি উদ্ধাৰ হ'ল চোৰ কামাখ্যাৰ পৰা বশিষ্ঠ অভিমুখী বাছত সংঘটিত এই ঘটনা বেগটোত আছিল লক্ষাধিক টকাৰ সোণৰ আ অলংকাৰৰ লগতে নগদ 40,000 টকা লালমাটিত চলিল এছ টি এফৰ অভিযানত হেৰইনসহ আটক দুই ড্ৰাগছ সৰবৰাহকাৰী আটকাধীন ড্ৰাগছ সৰবৰাহকাৰীকেইটা নুনমাটিৰ ভাস্কৰ বৰা আৰু লাল গণেশৰ ৰাজীৱ দে বুলি জানিব পৰা হৈছে তেজপুৰত আৰম্ভ হ'ল ইলেক্ট্ৰিক বাছ সেৱা আনুষ্ঠানিকভাৱে এই সেৱাৰ শুভাৰম্ভণি কৰে পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই জয়মতী পথাৰস্থিত ই ভি চাৰ্জিং পইণ্টৰ পৰা মন্ত্ৰীগৰাকীয়ে বাছত উঠি মুকলি কৰে বাছ সেৱা বিৰোধী সন্দৰ্ভত মন্তব্য প্ৰদান কৰিলে মন্ত্ৰী পৰিমল শুক্লবৈদ্যই বিৰোধী সন্দৰ্ভত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত মন্ত্ৰীগৰাকীয়ে কয় বিৰোধী শূন্য নহয় এজন হ'লেও থাকিব লগত থাকিব গাৰ্ড ছাহ ৰাজনীতিৰ ক্ষেত্ৰখনত গৌৰৱ গগৈয়ে পেৰাচুটেৰে লেণ্ডিং কৰিছে গৌৰৱ গগৈয়ে সাংসদ হোৱাৰ লগতে কোনখন গাঁৱৰ বোকা পানী গচকিছিল পৈতৃক সম্পত্তিস্বৰূপেহে গৌৰৱ গগৈ সাংসদ হৈছে এই মন্তব্য কৰিলে সাংসদ দিলীপ শইকীয়াই আগন্তুক লোকসভা নিৰ্বাচনত ধুবুৰীৰ পৰা টিকট দিলে নিৰ্বাচন খেলিব চামগুৰিৰ বিধায়ক ৰফিকুল হুছেইনে চামগুৰি সমষ্টিৰ লৰিমুখত দলীয় সভাত অংশগ্ৰহণ কৰি সংবাদ মাধ্যমৰ আগত এই মন্তব্য কৰে বিধায়কগৰাকী ৰকিবুল হুছেইনৰ প্ৰত্যাহ্বান এইবাৰ ধুবুৰী লোকসভাত নিৰ্বাচনত জয়লাভ কৰাৰ উপৰিও মুখ্যমন্ত্ৰীয়ে ভবাতকৈ অধিক আসন লাভ কৰিব মুখ্যমন্ত্ৰীয়ে কেৱল ফাঁকি দি চলি আছে সেয়ে এইবাৰ মুখ্যমন্ত্ৰীয়ে ফাঁকত পৰিব বুলি মন্তব্য বিধায়কগৰাকীয়ে বিজেপিয়ে লাচিত বৰফুকনত হিন্দু বীৰ সজাইছে ভোটৰ কাৰণে সুবিশাল প্ৰতিমূৰ্তি স্থাপন কৰিছে তিয়কৰ মেলেঙত বীৰ লাচিতৰ প্ৰতিমূৰ্তি স্থাপন কৰা সন্দৰ্ভত মন্তব্য শৃংখল চৰিহাৰ তামোলপুৰৰ পূব কচুকাটাত এছ এছ বি আৰু তামোলপুৰ ৰেঞ্জৰ অভিযান চোৰাং চিকাৰীৰ বিৰুদ্ধে চলে এই যুটীয়া অভিযান গোপন সূত্ৰৰ ভিত্তিত চলা অভিযানত হাতীৰ দাঁতসহ আটক ৰিংকু কাকতি নামৰ এজন যুৱক ৰঙিয়াৰ ইষ্টেমাৰ পৰা নিৰুদ্দিষ্ট হৈছে ৰঙিয়াৰ বৰকুকুৰিয়াৰ এগৰাকী লোক যোৱা তিনিদিনে সন্ধান নাই ভৈনুৰ আলী নামৰ 60 বছৰীয়া লোকজনৰ শিৱসাগৰৰ দিচামুখৰ মাজৰবাৰী লিগিৰিবাৰীৰ পাছত এইবাৰ আল অফলা ব্ৰহ্মপুত্ৰৰ খহনীয়া জলস্তৰ হ্ৰাস হৈ থকা অংশসমূহত চপৰা চপৰে খহিছে গৰা দক্ষিণ কামৰূপৰ মিৰ্জাত পুনৰ ড্ৰাগছ জব্দ পলাকবাৰী আৰক্ষী থানাৰ সন্মুখত শুকুৰবাৰী নিশা চলে অভিযান কামৰূপ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক কল্যাণ পাঠক আৰু পলাকবাৰী আৰক্ষীৰ নেতৃত্বত চলা অভিযানত জব্দ ড্ৰাগছখিনি কলিয়াবৰৰ চতিয়ালত ভয়ংকৰ পথ দুৰ্ঘটনা চুইফ্ট বাহন আৰু স্কুটিৰ মাজত সংঘৰ্ষ চতিয়ালৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত এই দুৰ্ঘটনা আহত দুই স্কুটি আৰোহী অৰুণাচল প্ৰদেশৰ কানুবাৰীত ঔৰিয়া উৎসৱ উদযাপন চুবুৰীয়া ৰাজ্যখনৰ অন্যতম প্ৰধান জনগোষ্ঠী ৱাংচুসকলে উদযাপন কৰে এই উৎসৱ বোকাঘাটৰ মেথনি চাহ বাগিচাৰ কলঘৰৰ সমীপৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত অচিনাক্ত বাহনৰ খুন্দাত নাহৰ ফুটুকীৰ মৃত্যু বিশিষ্ট সাহিত্যিক সত্ৰীয়া সংস্কৃতিৰ গৱেষক পণ্ডিত ডঃ নিৰুপমা মহন্তক শিৱসাগৰৰ খাটবাৰ সত্ৰ পৰিচালনাৰ দায়িত্ব প্ৰদান কৰা হৈছে মহানগৰীৰ ৰেডিশ্যন ব্লু হোটেলত ঘূৰণীয়া মেজমেল এক্ট ইষ্ট পলিচিৰ অধীনত উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ হিচাপে উপস্থাপন কৰাৰ উদ্দেশ্যেৰে সভাখন অনুষ্ঠিত হয় ধলাৰ চৈখোৱাৰ এখন সেউজী পাম য'ৰ পৰা কৃষকসকলে অসমৰ পৰা প্ৰথমবাৰৰ বাবে লণ্ডনলৈ ৰপ্তানি কৰিছিল কাজিনেমুক জাতীয় ফল হিচাপে ৰাজ্য চৰকাৰে ঘোষণা কৰাৰ পাছতে উৎফুল্লিত হৈ উঠিছে কৃষকসকল
শিবসাগৰৰ বেডবাৰীত অভাৰলোড কৰা কয়লা পৰিবাহী ট্ৰাক বাগৰিল ঘাইপথত অত্যধিক কয়লা বোজাই কঢ়িওৱাৰ ফলত বাগৰি পৰে ট্ৰাকখন মাৰ্ঘেৰিটাৰ পৰা যোগীগোপালৈ গৈ আছিল ট্ৰাকখন তেজপুৰত চোৰৰ অপচেষ্টা এটিএম ভাঙোতে উপস্থিত হল আৰক্ষী হাতেলতে আটক দুই গভাই চোৰ হেকাৰৰ কবলত পৰিছে ডিমা হাছাও টুৰিজিমৰ ফেচবুক পেজ যোৱা 15 জানুৱাৰীৰ পৰা পেজটো হেকাৰৰ কবলত পৰাত অশ্লীল ছবি তথা আপত্তিজনক পোষ্ট অহা পৰিলক্ষিত হৈছে হোচাংগাঁৱৰ ছাফিনুৰ নিয়াই ঘৰৰ চোতালত বিদেশী আম গছ ৰুই সেউজীয়া কৰি তুলিছে ঘৰৰ চৌহদ গোচাইগাঁৱৰ অক্সিগুৰি গাঁৱৰ ছাফিনুৰ নিয়াই জাপানৰ পৰা আম গছৰ পুলি সংগ্ৰহ কৰিছে বৰ্তমান 150 জোপা বিদেশী আম গছ আছে কৃষকজনৰ ঘৰত কলিয়াবৰ মহকুমাৰ আমবাগানৰ পূব সোঁৱালনীত প্ৰেম প্ৰত্যাখ্যান কৰাৰ বাবেই পিতৃ মাতৃসহ যুৱতীক চুৰিকাঘাত ৰাজীৱ দাস নামৰ এজন যুৱকৰ চুৰিকাঘাতত আহত 3জন ৰাজ্য লোকৰ পঞ্চায়তৰ প্ৰতিনিধি কঠিয়াতলী উন্নয়ন খণ্ডৰ চাংখোলা আঞ্চলিক পঞ্চায়তৰ সদস্য ছাদ্দাম হুছেইনক লপাথপা ৰাইজৰ মুকলি নহওঁতে এলাগি হল ধেমাজি আন্তঃজিলা বাছ আস্থান এখনো বাছ প্ৰৱেশ নকৰাকৈয়ে পুৰণি হল 2014 চনতে নিৰ্মাণ আৰম্ভ কৰা ধেমাজি সদৰৰ সমীপৰ তেলিজাস্থিত আন্তঃজিলা বাছ আস্থানটো দ্ৰুত সংবাদ অব্যাহত ৰাখিম লৈছোঁ এটা বাণিজ্যিক বিৰতি টিংখাঙত ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক পুৰস্কাৰপ্ৰাপ্ত প্ৰগতিশীল কৃষক উদ্ভাৱকসকলৰ সৈতে স্থানীয় কৃষক আৰু ছাত্ৰ ছাত্ৰীসকলৰ এক ব্যতিক্ৰমী অনুষ্ঠান ছানফ্লাৱাৰ নাৰ্চাৰীৰ জন্মদিনৰ লগত সংগতি ৰাখি অনুষ্ঠিত কাৰ্যসূচীত কেইবাজনো গণ্যমান্য ব্যক্তিৰ অংশগ্ৰহণ বিশ্ব শান্তিৰ কামনাৰে জাগীৰোডৰ ধৰম তুলত তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে 34 সংখ্যক বিষ্ণু মহোৎসৱ যোধনৈত ৰাইজে হাতেলোটে ধৰিলে দুই গভাই চোৰক মাখিপাৰাৰ এগৰাকী লোকৰ ঘৰত প্ৰৱেশ কৰি এখন বাহনৰ পৰা বেটাৰী চুৰি কৰি লওঁতেই হাতেলোটে ধৰা পৰিল চোৰটো আনহাতে আন এটা চোৰক যোধনৈৰ লেলাত এখন অটোসহ কৰায়ত্ত কৰে ৰাইজে গহপুৰত পোন প্ৰথমবাৰৰ বাবে কুচিয়া মাছৰ ফাৰ্ম গঢ়ি তুলিছে এগৰাকী মহিলাই টকোবাৰীৰ পদুমী কাৰ্ডং নামৰ মহিলাগৰাকীয়ে যোৱা দুবছৰ ধৰি পালন কৰিছে কুচিয়া ফাৰ্ম বাক্সাৰ খাৰুৱাত ইউ পি পি এল দলত দলীয় কৰ্মী কৰ্মীসভা সভাত উপস্থিত বিটিআৰ প্ৰধান প্ৰমোদ বড়োকে ধৰি দলটোৰ কেইবাগৰাকী শীৰ্ষ পৰ্যায়ৰ নেতা কৰ্মী দলীয় কৰ্মীসভাত ইউ পি পি এলৰ মুখপাত্ৰ ৰাকেশ ব্ৰহ্মই বি পি এফক তীব্ৰ কটাক্ষ কৰে পৰিসমাপ্তি ঘটিল মিছন বসুন্ধৰা 2.0 আৰম্ভ হল মিছন বসুন্ধৰা 3.0 কলাক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শুভাৰম্ভণি কৰে মিছন বসুন্ধৰা তৃতীয় পৰ্যায় 23 ফেব্ৰুৱাৰীৰ পৰা জিলাই জিলাই প্ৰদান কৰিব পট্টা মধ্যভোগীসকলে ভূমি পট্টা লাভ নকৰিবলৈ স্পষ্ট ঘোষণা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মিছন বসুন্ধৰা 3ত চাহ বাগিচা আদিবাসীসকলো অন্তৰ্ভুক্ত মিছন বসুন্ধৰা 3ত গোৰ্খাসকলকো অন্তৰ্ভুক্ত গোৰ্খাসকলৰ পৰাও 3টা প্ৰজন্মৰ নথিৰ প্ৰয়োজন নাই বুলি ঘোষণা মুখ্যমন্ত্ৰী ডঃ শৰ্মাৰ ৰাজ্যত শীঘ্ৰেই ৰদবদল হ'ব আমোলা এছ পিৰ কলাক্ষেত্ৰত নিযুক্তি পত্ৰ বিতৰণ কাৰ্যসূচীত এই ইংগিত প্ৰদান কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই লটাৰীৰ দ্বাৰা হ'ব বিষয়াসকলৰ ৰদ বদল সচিবালয়ত নিযুক্ত হৈ থকা প্ৰায় 50 গৰাকী উপ সচিব পৰ্যায়ৰ এ চি এছ বিষয়াক ভিন্ন জিলাৰ এ ডি চি ডি ডি চিৰ দায়িত্ব প্ৰদান কৰা হ'ব যুটীয়া সচিব পৰ্যায়ৰ বিষয়াকহে ৰখা হ'ব সচিবালয়ত খুলি দিয়া হল যুৱ কংগ্ৰেছকে ধৰি কংগ্ৰেছৰ আটাইকেইটা শাখাৰ বেংক একাউণ্ট দলটোৱে 210 কোটি টকাৰ গড় আদায় নিদিয়াৰ অভিযোগেৰে বেংক একাউণ্ট ফ্ৰীজ কৰিছিল আয়কৰ বিভাগে কংগ্ৰেছৰ নিৰ্বাচনৰ প্ৰস্তুতিত বাধা দিয়াৰ বাবে আয়কৰ বিভাগৰ এয়া ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিত পদক্ষেপ বুলি অভিযোগ মল্লিকাৰ্জুন খাৰ্গে এয়া গণতন্ত্ৰৰ প্ৰতি ভাবুকি বুলি মন্তব্য কংগ্ৰেছৰ দাদু টাইক জিলা কংগ্ৰেছৰ সভাপতিৰ পৰা অপসাৰণ মুখ্যমন্ত্ৰী গোলাঘাটত সাক্ষাৎ কৰিছিল দাদু টাই দাদু টাইলৈ কাৰণ দৰ্শোৱাৰ জাননী এ পি চি চিৰ 72 ঘণ্টাৰ ভিতৰত কাৰণ দৰ্শাব লাগিব টাই গোলাঘাট জিলা কংগ্ৰেছৰ সভাপতি টাই 18 ফেব্ৰুৱাৰীৰ পৰা গুৱাহাটীত ৰাষ্ট্ৰীয় খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ দেশৰ ভিন্ন বিশ্ববিদ্যালয়ৰ বহু খেলুৱৈ গুৱাহাটীত উপস্থিত শীঘ্ৰেই বজাৰত উপলব্ধ হ'ব দুৰাৰোগ্য কৰ্কট ৰোগৰ ভেকচিন ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ ঘোষণাই বিশ্ববাসীলৈ আনিছে আশাৰ বতৰা অন্তিম পৰ্যায়ত আছে ভেকচিনৰ প্ৰস্তুতি অসম আৰক্ষীত ব্যাপক ৰদ বদল এছ বিৰ এছ আই ইউ বি জয়দেৱ নাথক গোৱালপাৰালৈ বদলি ওদালগুৰিৰ এছ আই ইউ বি নয়নমণি পাটোৱাৰীক ধুবুৰীলৈ বদলি ৰাজ্যত বন্ধৰ দিশে 3টা চৰকাৰী কাৰ্যালয় বন্ধ কৰাৰ ইংগিত মুখ্যমন্ত্ৰীৰ নিয়োগ কেন্দ্ৰ পৰিবহণ কাৰ্যালয় বন্ধ কৰাৰ ইংগিত বন্ধ হ'ব পাৰে আভ্যন্তৰীণ জল পৰিবহণৰ কাৰ্যালয়
পশ্চিম কার্বি আংলঙৰ খেৰনীত উত্তাল প্ৰতিবাদ এ এছ ডি চিৰ ইউথ ফৰাম আৰু কার্বি ছাত্ৰ সন্থাৰ ওপৰত দুষ্কৃতিকাৰী আক্ৰমণ কৰাৰ ঘটনাৰ বিৰুদ্ধে বিভিন্ন ছাত্ৰ সংগঠনৰ উত্তাল প্ৰতিবাদ পশ্চিম কার্বি আংলঙৰ খেৰনী কাণ্ডৰ বিৰুদ্ধে বোকাজানত কার্বি ছাত্ৰ সন্থাৰ প্ৰতিবাদ কার্বি ছাত্ৰ সন্থাৰ সতীৰ্থ ছাত্ৰ নেতাক আক্ৰমণ কৰা দুৰ্বৃত্তক শীঘ্ৰে আটক কৰি উচিত শাস্তি প্ৰদানৰ দাবী খেৰনীৰ প্ৰতিবাদী কার্বি ছাত্ৰ সংগঠনৰ নেতাক আক্ৰমণ কৰা দুষ্কৃতিকাৰীক আটক কৰাৰ দাবীৰে প্ৰতিবাদ 48 ঘণ্টাৰ ভিতৰত দুষ্কৃতিকাৰীক আটক কৰাৰ দাবী কার্বি ছাত্ৰ সন্থাৰ ইংলগ ফগুটৰ পশ্চিম কার্বি আংলঙৰ খেৰনীত কার্বি ছাত্ৰ সংগঠনৰ ওপৰত আক্ৰমণ কৰা ঘটনা কার্বি আংলং ভোজপুৰী সমাজৰ গৰিহণা ডিফুট সংবাদ মেল আয়োজন কৰি সকলো দুষ্কৃতিকাৰীক আটক কৰি কঠোৰ শাস্তি প্ৰদান কৰাৰ বাবে প্ৰশাসনক দাবী সৰুপথাৰত কেইবাটাও উন্নয়নমূলক কাৰ্যৰ শুভ উদ্বোধন কৰে কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈয়ে লগতে সৰুপথাৰ ব্লক কংগ্ৰেছ কমিটিৰ কাৰ্যালয়ত দলীয় সভাতো অংশগ্ৰহণ কৰে সাংসদগৰাকী 2024 আৰু 25 বৰ্ষৰ বিনামূলীয়া পাঠ্যপুথি বিতৰণৰ শুভাৰম্ভণি অনুষ্ঠান শুভাৰম্ভণি কৰিব শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে 8টা মাধ্যমত প্ৰকাশ কৰা হৈছে পাঠ্যপুথি আজৰ শান্তিবৰীত এটা পকী নলা নিৰ্মাণত ব্যাপক দুৰ্নীতি শান্তিবৰীৰ পৰা পঞ্চতীৰ্থ শংকৰদেৱ শিশু বিদ্যা নিকেতন অভিমুখে যোৱা পথটোৰ বাওঁদিশে নিৰ্মাণ কাৰ্য আৰম্ভ হোৱা পকী নলাটোৰ ব্যৱহাৰ হৈছে অতি নিম্নমানৰ ঢালাই ইটা সমাগত বাৰিষাক লৈ শংকিত বাক্সাৰ বৰমাৰ ৰাইজ বিগত বৰ্ষত বৰমাত মৰা পাগলাদিয়ে মথাউৰি ভাগি প্লাৱিত হৈ পৰিছিল 20খনৰ অধিক গাঁও জলসম্পদ বিভাগে আজিলৈকে ভগ্ন অংশ মেৰামতি নকৰাৰ অভিযোগ বন ধ্বংস যজ্ঞত নামি পৰিছে চৰকাৰী বিষয়া বিজনী বন সংমণ্ডলৰ কাৰ্যবাহী অভিযন্তা আনিছুৰ ৰহমানৰ নেতৃত্বত চলিছে বন ধ্বংস যজ্ঞ আনিছুৰ ৰহমানৰ এনে কাণ্ডত চকু কপালত উঠিছে প্ৰকৃতি প্ৰেমী সচেতন ৰাইজন হাজোৰ ৰামদিয়াত এগৰাকী হিন্দু সাধক বাবাই ইছলাম ধৰ্মৰ পবিত্ৰ কোৰাণ শ্বৰীফ প্ৰদান কৰিলে মছজিদত ৰামদিয়া মনসা মন্দিৰ প্ৰাংগণত মনসা সাধক প্ৰমোদ বেজবৰুৱাই প্ৰদান কৰে ধৰ্মীয় পুথিখন বিজ্ঞানসন্মতভাৱে খেতি কৰি সফলতাৰ মুখ দেখিছে খুমটাই বুটলি খোৱা অঞ্চলৰ ৰূপেন কুমাৰে 30 বিঘা মাটিত আধুনিক আৰু বিজ্ঞানসন্মত পদ্ধতিৰে ৰূপেন কুমাৰে কৰিছে বিলাহী আলু কবিকে ধৰি বিভিন্ন খেতি এইবাৰ অমৃত ভাৰত ষ্টেচনলৈ উন্নীত হ'ব ধেমাজি ৰেলৱে ষ্টেচন অমৃত ভাৰত ষ্টেচন আঁচনিৰ অধীনত উত্তৰ পূৰ্বাঞ্চলৰ 60টা ষ্টেচনত আধুনিক সা সুবিধাৰ সৈতে বিশ্বমানৰ ষ্টেচনলৈ উন্নীত কৰাৰ পৰিকল্পনা নিৰ্বাচিত ৰেল ষ্টেচনসমূহৰ ভিতৰত অসমৰ ধেমাজি জিলাৰ ধেমাজি ৰেল ষ্টেচনো অন্তৰ্ভুক্ত হৈছে ধেমাজি ৰেল ষ্টেচনৰ পুনৰ নিৰ্মাণে ৰেল যাত্ৰীসকলক অত্যাধুনিক সা সুবিধা প্ৰদান কৰিব অত্যাধুনিক ৰূপত নিৰ্মাণ হ'বলগীয়া ষ্টেচনটোত যাত্ৰীসকলৰ সুবিধাৰ বাবে থাকিব কিতাপ নিয়ন্ত্ৰিত প্ৰতীক্ষা কক্ষ মাজুলীৰ উন্নয়ন বঞ্চিত কামৰেগ গাঁৱত স্থাপন হ'ব বিদ্যালয় নিউজ 18ত বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতে কামৰেগ গাঁৱত বিদ্যালয় নিৰ্মাণৰ বাবে আগবাঢ়ি আহিল লাইফ নামৰ স্বেচ্ছাসেৱী সংগঠনটো বিভিন্ন প্ৰজাতিৰ বগৰীক খেতি কৰি স্বাৱলম্বী ওদালগুৰিৰ 5জন যুৱক 5 বিঘা মাটিত খেতি কৰি বছৰি 5 লাখ টকা উপাৰ্জন কৰিছে যুৱককেইজনে বাক্সাৰ ভ্ৰমণত গণ সুৰক্ষা পাৰ্টীৰ সংবাদমেল আগন্তুক লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব সাংসদ নৱকুমাৰ কৰণীয়াই ৰবকাৰ সংৰক্ষিত বনাঞ্চলত বালি মাফিয়াৰ বালি খননক লৈ চাঞ্চল্য কোটি টকাৰ ৰাজহ ফাঁকিৰে বালি খনন কৰি থকাৰ অভিযোগ অপৰাধীৰ ৰম্যভূমিলৈ পৰিণত হৈছে গুৱাহাটী মহানগৰী পল্টন বজাৰত চি আই ডিৰ এছ আই পিনাক সোণোৱালক আক্ৰমণ দুৰ্বৃত্তৰ আক্ৰমণত আহত পিনাক সোণোৱাল চানডুবিত অসম তথা উত্তৰ পূৰ্বাঞ্চলত প্ৰথমবাৰৰ বাবে বিমান দুৰ্ঘটনাৰ মক ড্ৰিল অনুষ্ঠিত ভাৰতীয় বিমান সেৱা প্ৰাধিকৰণ আৰু ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ যৌথ উদ্যোগত অনুষ্ঠিত হয় এই আখৰা করিমগঞ্জৰ পাথাৰকাদিত বোৱাৰীৰ প্ৰহাৰত শাহুৱেকৰ মৃত্যু পৰিয়ালকেন্দ্ৰিক সংঘাতৰ বাবে আছফা বেগম নামৰ বোৱাৰীগৰাকীৰ প্ৰহাৰত হাতী উদ্ধাৰ শাহুৱেক জয়তুন নেচাৰ মৃত্যু হয় এ চি এছ পদত নিযুক্ত নহল প্ৰিয়ংকা বৰুৱা অসম গ্ৰামীণ বিকাশ বেংকৰ কেলেংকাৰীত অভিযুক্ত প্ৰিয়ংকা আৰক্ষীৰ ভেৰিফিকেশ্যনত সফল নহল প্ৰিয়ংকা বৰুৱা কেলেংকাৰীৰ কলা অধ্যায় থাকি প্ৰিয়ংকা বৰুৱা বহিছিলে পি এছ চি পৰীক্ষাত মণিপুৰত আৰক্ষী কনিষ্টবলৰ নিলম্বনক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি 16 ফেব্ৰুৱাৰীৰ পৰা 18 ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হৈছে বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ দ্বিতীয় আন্তঃ মহাবিদ্যালয় যুৱ মহোৎসৱ কোকৰাঝাৰত একাদশ শ্ৰেণীত অধ্যয়নৰত ছাত্ৰীৰ আত্মহত্যা কোকৰাঝাৰ চহৰৰ বাগানশিলাত পূৰ্ণিমা বৰ্মন নামৰ এগৰাকী ছাত্ৰীৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক এগৰাকী কমেডিয়ান আখ্যা অসম গণ পৰিষদৰ সভাপতি অতুল বৰাক অবৈধ চালানবিহীনভাৱে চলাচল কৰা ডাম্পাৰ ট্ৰেক্টৰ আদিৰ ওপৰত বিধিগত ব্যৱস্থা গ্ৰহণৰ দাবী তামোলপুৰ জিলা ছাত্ৰ সন্থাৰ দবকাৰ বিশিষ্ট শিক্ষাবিদ তথা সমাজকৰ্মী পুনাৰাম গগৈ দেহাৱসান 84 বছৰ বয়সত কৰ্কট ৰোগত আক্ৰান্ত হৈ শেষ নিশ্বাস ত্যাগ অসম চৰকাৰৰ শিক্ষা বিভাগৰ উদ্যোগত অনুষ্ঠিত নিযুক্তি সমাৰোহত 273গৰাকী প্ৰাৰ্থীক নিযুক্তি পত্ৰ প্ৰদান
ট্রাইবেল সংঘৰ বিৰুদ্ধে গৰজি উঠিল অবৰ সুৰক্ষা সমিতি ট্রাইবেল বেল্ট এণ্ড ব্লকত নতুন গাঁও অন্তৰ্ভুক্তিৰ বিৰোধিতা অবৰ সুৰক্ষা সমিতি আৰু গুৱাহাটী ছুপাৰ মাৰ্কেট স্থিত তক্ষশিলা স্কুল অফ চিভিল ছাৰ্ভিচেছে মুকলি কৰিছে অসম লোকসেৱা আয়োগৰ পৰীক্ষাৰ পাঠ্যক্ৰমত পাঠদান দৰিদ্ৰ সীমাৰেখাৰ তলৰ শিক্ষাৰ্থীসকলৰ জলপানীৰ লগতে বিশেষ ৰেহাই প্ৰদানৰ ব্যৱস্থা ৰাখিছে তক্ষশিলা একাডেমী আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ